ফ্ৰেণ্ডছ, আপোনালোক সকলোকে মোৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি ক্লাছ টেনৰ 3 নম্বৰ যিটো চেপ্টাৰ আছে, মানে দুটা চলকত ৰৈখিক সমীকৰণৰ জোৰ, এই চেপ্টাৰটোৰ ওপৰত আলোচনা কৰিবলৈ ওলাইছোঁ। চ' আপোনালোকে বোধ হয় স্কিপ নকৰি শেষলৈকে চাব, আৰু যদি ভাল পায় ভিডিঅ'টো আগতীয়াকৈ কৈ থৈ দিছোঁ, প্লিজ লাইক কৰিব আৰু শ্বেয়াৰ কৰিবই, আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব যদি প্ৰথমবাৰৰ বাবে চাই আছে ভিডিঅ'। ঠিক আছে, চেপ্টাৰটো আৰম্ভ কৰোঁ। কিন্তু তাৰ আগতে নামটো চাওকচোন কি আছে, দুটা চলকত ৰৈখিক সমীকৰণৰ জোৰ, অৰ্থাৎ এই যিটো নাম আছে সেই নামটোৰ অৰ্থটো ভালমতে বুজি লওক, দুটা চলকত ৰৈখিক সমীকৰণৰ জোৰ। চলক কি, ধ্ৰুৱক কি, আগতে ক্লাছ 7, 8, 9 আপোনালোকে নিশ্চয় পাইছে। চলক কাক কয়, যাৰ মান পৰিৱৰ্তনীয়, যাৰ মান পৰিৱৰ্তনীয়, যেনে এক্স, ৱাই, জেড, এ, বি, চি, পি, কিউ, বহুত, আৰু এই গোটেইবিলাকক কি বুলি কোৱা হয়, চলক। ইহঁতক কোৱা হয় চলক। ভালমতে ধ্যান দি যাব, ধ্যান দি শুনি যাব, আৰু গোটেই চেপ্টাৰটো মানে শ্বৰ্ট কৰি পেলাই আজি ডিছকাছ কৰিব লাগিছোঁ একে চমু কৰি। চাওক, এইবিলাকক কোৱা হয় চলক, যাৰ মান পৰিৱৰ্তনশীল, মানে পানীৰ নিচিনা, য'ত থয় তাৰে আকাৰ লয়, বিভিন্ন পাত্ৰ সাপেক্ষে বিভিন্ন আকৃতি লয়। যেনে মই এটা সমীকৰণ লৈছোঁ, এক্স প্লাছ টু ইকুৱেলছ 5। চ' ইয়াতে যদি চাই এক্সৰ মান কি পাম, 2 ইফালে গ'লে 5ৰ পৰা মাইনাছ হ'ব, বিয়োগ হ'ব। এতিয়া 5ৰ পৰা 2 গ'লে 3, অৰ্থাৎ ইয়াৰ সাপেক্ষে পালোঁ এক্সৰ মান 3 এই সমীকৰণটোৰ সাপেক্ষে। আন এটা সমীকৰণ লৈছোঁ, এক্স প্লাছ 1 ইকুৱেলছ 6। ইয়াৰ সাপেক্ষে কি হয় চাওক, এক্স ইকুৱেলছ কি হ'ব, 1 সিফালে লৈ গ'লে মাইনাছত হ'ব, হয়নে, প্লাছৰ পৰা। চ' প্লাছত থাকিলে ইফালে গ'লে মাইনাছ হয়, আৰু 1 মাইনাছত হ'লে 6ৰ পৰা 1 গ'লে কিমান হ'ব, 5, আৰু ইয়াত পালোঁ এক্সৰ মান 5। আগৰটোত পাইছোঁ এক্সৰ মান 3, কিন্তু ইয়াত হৈ গ'ল কি, এক্সৰ মান 5। অৰ্থাৎ বিভিন্ন সমীকৰণ সাপেক্ষে ইহঁতৰ মানবোৰ পৰিৱৰ্তন হৈ থাকে, আৰু সেইকাৰণে ইহঁতক কোৱা হয় চলক। আনহাতে ধ্ৰুৱক কি জানেনে, চাপ'জ 1, 2, 3, -5, 7, 1/3, এই সকলোবিলাকক কি বুলি কোৱা হয়, ধ্ৰুৱক। ইহঁতক কোৱা হয় ধ্ৰুৱক, ইহঁতক ধ্ৰুৱক বুলি কয়, যাৰ মান অপৰিৱৰ্তনীয়। চাওক, 1 = always 1, 1ৰ মান কেতিয়াবা 2 হ'ব পাৰে নেকি, অসম্ভৱ, ইটছ ইম্পছিবল। 2 = always 2, 3 = always 3, যাৰ মান যি আছে সেইটোৱে হ'ব, তাক আমি পৰিৱৰ্তন কৰিব নোৱাৰোঁ, ইহঁতক কোৱা হয় ধ্ৰুৱক। আৰু যাৰ মান এনেধৰণে আমি পৰিৱৰ্তন কৰিব পাৰোঁ, মানে বিভিন্ন সমীকৰণ সাপেক্ষে বিভিন্ন মান লয়, চ' ইহঁতক কোৱা হয় চলক। চ' নিশ্চয় বুজি পাইছে চলক আৰু ধ্ৰুৱক কি। এতিয়া কিতাপত যিটো পাঠটোৰ নাম, সেই পাঠটোৰ নাম আছে দুটা চলকত ৰৈখিক সমীকৰণৰ জোৰ। আৰু এইখিনিটা প্ৰশ্ন হয় যে ৰৈখিক সমীকৰণ কি, ৰৈখিক সমীকৰণ কি আছিল, যিবোৰ সমীকৰণৰ উচ্চতম ঘাত 1 হয়, মানে মাত্ৰা 1 হয়, সিহঁতক কোৱা হয় ৰৈখিক সমীকৰণ। আৰু যদি মাত্ৰা 2 হয় তেতিয়াহ'লে দ্বিঘাত, আৰু যদি মাত্ৰা 3 হয় তেতিয়াহ'লে ত্ৰিঘাত। চ' তেনেকৈ যায়। মই এটা উদাহৰণ লৈছোঁ, চাপ'জ এক্স প্লাছ 3 = 7, ইয়াতে এক্সৰ পাৱাৰ কিমান, চলকৰ পাৱাৰটো চাব লাগিব, চলকৰ পাৱাৰ কিমান হৈ আছে ইয়াত 1, গতিকে এইটো কি সমীকৰণ বুলি কোৱা হ'ব, ৰৈখিক সমীকৰণ, ইয়াক ক'ব ৰৈখিক সমীকৰণ। বুজি পাইছে নিশ্চয়, ইয়াক ৰৈখিক সমীকৰণ বুলি ক'ব। এতিয়া চাওক, ইয়াত চলক কেইটা আছে, মাত্ৰ এটা আছে, যিটো নেকি এক্স, আৰু বাকী 3 আৰু 7 হৈছে ধ্ৰুৱক। অৰ্থাৎ ইয়াত কেইটা চলক বিশিষ্ট, মানে এইটো ৰৈখিক সমীকৰণ, মাত্ৰ এটা চলক বিশিষ্ট ৰৈখিক সমীকৰণ। কিন্তু কিতাপৰ মতে কি আছে, দুটা চলক থাকিব লাগিব। দুটা চলক মানে কি, চাপ'জ এক্স প্লাছ ৱাই ইকুৱেলছ 5, ইয়াতে এক্স এটা চলক আৰু ৱাই এটা চলক, গতিকে এই আগৰ ৰৈখিক সমীকৰণটো আছিল এটা চলকযুক্ত, আৰু এই যিটো ৰৈখিক সমীকৰণ, ই কেইটা চলকযুক্ত, দুটা চলকযুক্ত। অৰ্থাৎ ইয়াত এক্স আৰু ৱাই দুটা চলক আছে, গতিকে এই নোকোৱা যিটো সমীকৰণ থাকিব, ইয়াক ক'ব দুটা চলকযুক্ত ৰৈখিক সমীকৰণ। এতিয়া কিতাপৰ পাঠটোৰ মতে কি আছে, দুটা চলকত ৰৈখিক সমীকৰণৰ জোৰ, মানে চাওক ইয়াতে মই লিখি দিছোঁ গম পাব, চাপ'জ এক্স প্লাছ 2 ৱাই ইকুৱেলছ 6 আৰু 2 এক্স প্লাছ 3 ৱাই ইকুৱেলছ 7, এইটো এটা সমীকৰণ, এইটো এটা সমীকৰণ। চ' 1 আৰু 2, এই দুটা সমীকৰণ, আৰু এই দুটা সমীকৰণকে কি বুলি ক'ব, দুটা চলকযুক্ত ৰৈখিক সমীকৰণৰ জোৰ,
সিহঁতক ক'ব দুটা চলকযুক্ত ৰৈখিক সমীকৰণৰ জোৰ। কাৰণ ইয়াতে যদি চাই প্ৰত্যেকটো, ইয়াত দুটা সমীকৰণ দিছো আৰু প্ৰত্যেকটো সমীকৰণতে দুটা চলক আছে আৰু ইহঁত কি ৰৈখিক, ইহঁতৰ মাত্ৰা এক, আৰু ইয়াত কেইটা সমীকৰণ দুটা, আৰু জোৰ বুলি কোৱাৰ লগে লগে আল্টিমেটলি দুটাই হয় ন। চ' এই এনেকুৱা ধৰণৰ যিবিলাক হেৰি থাকে ইহঁতক ক'ব দুটা চলকযুক্ত ৰৈখিক সমীকৰণৰ জোৰ। নিশ্চয় পাঠটোৰ দ্বাৰা কি বুজাব খুজিছোঁ মই আপোনালোকক বুজি পাইছে। এতিয়া আহোঁ এই যে সমীকৰণ, এই সমীকৰণবিলাক বিভিন্ন ধৰণে আমি সমাধান কৰিব পাৰোঁ, ইহঁতক বিভিন্ন প্ৰকাৰে সমাধান কৰিব পাৰোঁ। নাম্বাৰ ওৱান প্ৰতিস্থাপন, নাম্বাৰ টু অপনয়ন, বিশেষকৈ তিনিটা ছিষ্টেমৰ ওপৰত আলোচনা কৰিছে, প্ৰতিস্থাপন, অপনয়ন আৰু তিনি নম্বৰটো হৈছে তিৰ্যক গুণন। চ' এই তিনিওটা পদ্ধতিৰে আমি দুটা চলকযুক্ত ৰৈখিক সমীকৰণৰ জোৰবিলাক সমাধান কৰি তাত থকা এক্স ৱাই বা চলকৰ মানবিলাক নিৰ্ণয় কৰিব পাৰিম। এতিয়া এই যিটো পাঠ আছে, এই পাঠটোত এখন চাৰ্ট আছে, সেই চাৰ্টখন চোৱাৰ আগতে আপোনালোকক এটা বস্তু দেখুৱাই দিওঁ। চ' যিবিলাক ৰৈখিক সমীকৰণ থাকে দুটা চলকযুক্ত, চ' আটাইবোৰ সমীকৰণ সদায় ইয়াৰিত থাকিব এ এক্স প্লাছ বি ৱাই প্লাছ চি ইকুৱেলছ জিৰ', এ এক্স প্লাছ বি ৱাই প্লাছ চি ইকুৱেল জিৰ'। এইটো হৈছে এটা দুটা চলকযুক্ত ৰৈখিক সমীকৰণৰ আৰ্হি। চ' বুজি পাইছে, এইটো মনত ৰাখিব, কাৰণ পিছত যেতিয়া আমি সমাধান কৰিম তেতিয়া এইটো প্ৰয়োগ কৰা হ'ব, মানে প্ৰয়োজন হ'ব। চ' এইটো হৈছে ৰৈখিক দুটা চলকযুক্ত ৰৈখিক সমীকৰণৰ এটা আৰ্হি। এতিয়া আহোঁ কিতাপত থকা এখন চাৰ্ট, এই চাৰ্টখন খুব ইম্পৰ্টেণ্ট, ইয়াৰ পৰা ওৱান মাৰ্কৰো কুৱেশ্যন অহা দেখা যায়। এই চাৰ্টখন নিশ্চয় ধৰিব পাৰিছে, এই চাৰ্টখন কি আছে ইয়াতে যিবিলাক সহগ আছে সহগবিলাকৰ অনুপাত, অনুপাতৰ কিছুমান হেৰি আছে আৰু ইহঁতৰ কিছুমান বিধি ইয়াতে উল্লেখ কৰিছে। চাওক দুটা সমীকৰণৰ যদি সহগবিলাকৰ অনুপাতকেইটা এনেকুৱা আহি থাকে এ ওৱান বাই এ টু ইজ নট ইকুৱেল বি ওৱান বাই বি টু, তেতিয়াহ'লে কটাকটি কৰে বা ৰেখা দুটা কি হয় কটাকটি কৰিলে মাত্ৰ এটাই সমাধান থাকে, ইয়াৰ আন কোনো সমাধান পোৱা নাযায়, এটা বিন্দুতে কটাকটি কৰিব। যদি এ ওৱান বাই এ টু ইজ ইকুৱেল টু বি ওৱান বাই বি টু ইজ ইকুৱেল টু চি ওৱান বাই চি টু হয় তেতিয়াহ'লে ৰেখা দুটা মিলি যাব, ইহঁতৰ অসীম সংখ্যক সমাধান থাকিব। আৰু যদি এ ওৱান বাই টু ইজ ইকুৱেল টু বি ওৱান বাই বি টু ইজ নট ইকুৱেল চি ওৱান বাই চি টু হয় তেতিয়াহ'লে ৰেখা দুডাল সমান্তৰাল হ'ব আৰু সমান্তৰাল হ'লে সিহঁতৰ কোনো ধৰণৰ সমাধান নাথাকে। এতিয়া এই চাৰ্টখনৰ বিষয়ে মই বিতংকৈ আলোচনা কৰিব লৈছোঁ। ক্লাছ নাইনত নিশ্চয় লেখ আঁকিছিলে, ক্লাছ নাইনত আছে লেখ আঁকা এটা সমীকৰণ। চাপ'জ মই লৈছোঁ এক্স প্লাছ টু ৱাই বা ৱাই এক্স প্লাছ ৱাই এটা সহজ লৈছোঁ ইকুৱেলছ থ্ৰী, এইটো এটা সমীকৰণ আৰু এই সমীকৰণৰ পৰা আমি এক্স আৰু ৱাইৰ বিভিন্ন মান পাব পাৰোঁ, বিভিন্ন মান পাব পাৰোঁ আৰু এই মানবিলাকৰ সহায়ত আমি লেখ ৰাখিব পাৰিম এক্স ৱাই। ইয়াতে যদি চাই এক্সৰ মান যদি ওৱান লয় তেতিয়াহ'লে ৱাইৰ মান কি হ'ব টু, কাৰণ ওৱান প্লাছ টু হ'লেহে ইকুৱেলছ কি হ'ব থ্ৰী হ'ব। এক্সৰ মান যদি টু লয় তেতিয়াহ'লে ৱাইৰ মান কি হ'ব ওৱান, কাৰণ দুয়ে একে যোগ কৰিলে কিমান হয় তিনি হয়, অৰ্থাৎ এক্সৰ মান যেতিয়া ওৱান আছিল তেতিয়া ৱাইৰ মান হয় টু, যেতিয়া এক্সৰ মান টু হয় তেতিয়া ৱাইৰ মান হয় ওৱান। আৰু ইয়াৰ পৰা আমি দুটা বিন্দু পাব পাৰোঁ, মানে এক্স আৰু ৱাইৰ প্ৰথম যিটো হেৰি তাৰ পৰা আমি এটা বিন্দু পালোঁ ওৱান টু, আৰু দ্বিতীয় যিটো ষ্টেপ তাৰ পৰা পালোঁ আমি এটা বিন্দু টু ওৱান, এই দুটা বিন্দু। এতিয়া এই দুটা বিন্দু আমি গ্ৰাফ পেপাৰ আছে নহয়, গ্ৰাফ পেপাৰত বা লেখ কাগজত আপোনালোকে লেখ অংকন কৰিব পাৰিব এক্স এক্স ডেচ ৱাই ৱাই ডেচ আৰু এইটো মূল বিন্দু জিৰ' জিৰ' ওৱান টু থ্ৰী। চাওক ফাৰ্ষ্ট বিন্দুটো কি আছে ওৱান টু, মানে ওৱান টু, বিন্দুটোৰ নাম দিওঁ এ আৰু এইটো বি, এ বিন্দু ওৱান টু, তাৰপিছত বি বিন্দুটো টু ওৱান, বি বিন্দু টু ওৱান আৰু লগ লগাই পেলাই অলপ বহাই দিলে এইটোক কোৱা হয় লেখ অঁকা, এইটোকে কোৱা হয় লেখ অঁকা আৰু এটা সমীকৰণটো লিখি দিলে হ'ল। চ' এইটোক কোৱা হয় এইটো মানে কি লেখ আঁকি দিলোঁ, এই যিটো সমীকৰণ আছিল এক্স প্লাছ ৱাই ইকুৱেলছ থ্ৰী এই সমীকৰণটোৰ দ্বাৰা আমি এডাল লেখ আঁকিলোঁ এইডাল, তাৰপিছত এডাল এডাল লেখ ইয়াৰ ওপৰত আৰু এডালটো লেখ আমি আঁকিব পাৰিম। চাপ'জ মই আন এটা উদাহৰণ লৈছোঁ, আন এটা সমীকৰণ লৈছোঁ এক্স মাইনাছ ৱাই ইকুৱেলছ ফাইভ, এক্স মাইনাছ ৱাই ইকুৱেলছ এক্স মাইনাছ ৱাই ইকুৱেলছ ওৱান লৈছোঁ, অলপ সৰু লওঁ এক্স মাইনাছ ৱাই ইকুৱেলছ ওৱান, এক্সৰ মান যদি
টু হয় তেতিয়াহ'লে ৱাইৰ মান কি হ'ব, ওৱান হ'ব, কাৰণ দুইৰ পৰা এক গ'লে কি হয়, এক হয়। এতিয়া এক্সৰ মান যদি তিনি হয় তেতিয়াহ'লে ৱাইৰ মান কি হ'ব, দুই, তেতিয়া তিনিৰ পৰা দুই গ'লে কি হ'ব, এক হ'ব। ইয়াৰ পৰা আমি সমাধান পালো দুটা, এক্সৰ মান যেতিয়া দুই হয় তেতিয়া ৱাইৰ মান হয় ওৱান, এক্সৰ মান যেতিয়া তিনি হয় তেতিয়া ৱাইৰ মান হয় দুই। বিতংভাৱে এইকাৰণে আলোচনা কৰা নাই কাৰণ ক্লাছ নাইনত অলৰেডি অধ্যয়ন কৰিয়ে অহা হৈছে। চ' এতিয়া ক্লাছ টেনত এইখিনি জাষ্ট অলপ আলোচনা কৰিছোঁ। ইয়াৰ পৰা দুটা বিন্দু পালোঁ, এটা হৈছে টু ওৱান, এইটো পি ধৰিছোঁ, আৰু এটা বিন্দু কিউ থ্ৰী টু। এতিয়া এই দুটা বিন্দু আমি ইয়াতে বহুৱাম, ইয়াতে বহুৱাই কি হয় চাওঁ। প্ৰথম টু ওৱান, টু আৰু ওপৰলৈ ওৱান, টু ওৱান, আৰু এইটো পি বিন্দু, আৰু কিউ বিন্দুটো হৈছে থ্ৰী টু, মানে এইফালে থ্ৰী আৰু ওপৰলৈ টু, ইয়াতে পৰিছে, উপায় নাই আৰু, থ্ৰী টু, এইটো কিউ। এই দুটা বিন্দু আমি কি কৰি দিম, লগ লগাই দিম, লগ লগাই পেলাই ইয়াকো আমি লেখ আঁকিম। চাওক এই লেখ দুডালে কি কৰিছে, এটা বিন্দুত কাটিছেনে নাই, চ' এটা বিন্দুত, ইয়াতে পি বিন্দুটোত কাটিছে হয়নে। চ' এই পি বিন্দুটো, এই যিটো পি বিন্দু আছে, এই বিন্দুটো যিটো বিন্দু দুইটা লেখ মানে ৰেখাই কাটা কটাকটি কৰিছে, এইটোৱে হ'ব সিহঁতৰ সমাধান। চ' এনেকৈ এই যিখন চাৰ্ট আছে সেই চাৰ্টখনৰ মতে কৰি গ'লে আপোনালোকে নিশ্চয় গম পাব, আৰু তেতিয়া তাৰ পৰা বুজিব পাব দুডাল লেখে যদি এনেকৈ কটাকটি কৰে এটা বিন্দু, তেতিয়াহ'লে ইয়াৰ এটাই সমাধান আছে, যিটো বিন্দুত কটাকটি কৰিছে তাৰ পৰা আমি যিটো এক্স আৰু ৱাইৰ মান পাম সেইটোৱে হ'ব সিহঁতৰ একমাত্ৰ সমাধান। আৰু যদি লেখ দুডাল সমান্তৰাল হয় তেতিয়াহ'লে সিহঁতৰ কোনো সমাধানেই নাথাকে, কাৰণ সিহঁতে কোনোটো বিন্দুতে লগ নহয়। ৰেলৰ লাইন দুডাল কেতিয়াও অসম্ভৱ এইটো লগ হোৱা, ৰেলৰ লাইন দুডাল যিমান অসীমলৈ বহাই নিদিয়ক কিয়, সি এই অসীমভাৱে সি বহাই দিলে সি তেনেকেই থাকিব, সিমান দূৰত্বতেই গৈ থাকিব, কেতিয়াও সি জীৱনত লগ নহয়। চ' সমান্তৰাল হ'লে কি হয়, তাৰ কোনো সমাধান নাথাকে। আৰু যদি ৰেখা দুডাল মিলি যায়, এডালৰ ওপৰত আনডাল হৈ যায়, চাপ'জ এডাল ৰেখা ইয়াৰ ওপৰতে আনডাল ৰেখাও পৰি গৈছে, তেতিয়াহ'লে তাৰতো অসীম সংখ্যক সমাধান থাকিব, কাৰণ প্ৰত্যেকটো বিন্দুৱে তাৰ সমাধান হ'ব, বহুত বিন্দু ল'ব পাৰোঁ ন, অসীম সংখ্যক। চ' ইহঁতৰ অসীম সংখ্যক সমাধান থাকিব, কিন্তু এনেকুৱা ক্ষেত্ৰত মাত্ৰ এটাই সমাধান থাকে। এতিয়া বেলেগ এটা হেৰি লৈ আহিছোঁ, চব দুটা সমীকৰণ লৈছোঁ, এক্স প্লাছ ৱাই ইকুৱেলছ থ্ৰী, টুৱাইছ এক্স প্লাছ টুৱাইছ ৱাই ইকুৱেলছ ছিক্স। এতিয়া ইহঁতৰ পৰা আমি এ ওৱান, বি ওৱান, চি ওৱান আৰু এ টু, বি টু, চি টু পাব পাৰোঁ। ইহঁতৰ মানবিলাক কি হ'ব চাওক, এক নং সমীকৰণৰ পৰা যিবিলাক পাম পাম ইয়াতে এ ওৱান, বি ওৱান আৰু চি ওৱান হ'ব। দুই নং সমীকৰণৰ পৰা যিবোৰ পাম সেইটো এ টু, বি টু আৰু চি টু হ'ব। এতিয়া এক নঙৰ পৰা সদায় এইমাত্ৰ মই লিখি দিছিলোঁ এটা, এইটো কি আৰ্হিত থাকে, সদায় সমীকৰণবোৰ এক্স প্লাছ বি ৱাই প্লাছ চি ইকুৱেলছ জিৰ' এই আৰ্হিটোত থাকে। ইয়াতে এক্সৰ সহগটো হ'ব এ আৰু ৱাইৰ সহগটো হ'ব বি, আৰু যিটো এক্সট্ৰাকৈ সংখ্যা এটা যোগ হৈ থাকিব ন সেইটো চিৰ মান হ'ব, সেইটো ধ্ৰুৱক, ধ্ৰুৱক পদ বুলি কোৱা হয়। কিন্তু কি কৰিব লাগিব, ইয়াতে সমান চিনৰ ইফালেই গোটেইকেইটা থাকিব লাগিব আৰু সমান চিনৰ সিফালে জিৰ' হ'ব লাগিব। ইয়াতে চাওক এক্সৰ লগত কি পূৰণ হৈ আছে, ওৱান, সেইটো হ'ব এ ওৱানৰ মান। তাৰপিছত ৱাইৰ লগত কি পূৰণ হৈ আছে, ওৱান, সেইটো হ'ব বি ওৱানৰ মান। আৰু এক্সট্ৰা ধ্ৰুৱক পদ হৈছে থ্ৰী, ইয়াত থ্ৰী হ'ব নেকি বাৰু, নহয়, কিয় কাৰণে চাওক এইটো যদি ইফাললৈ নিয়া যায়, মই কৈছোঁ কেৱল ইফালে জিৰ' থাকিব লাগিব, থ্ৰীটো ইফাললৈ আনিলেহে ইয়াত জিৰ' থাকিব, আৰু থ্ৰীটো ইফালে প্লাছত আছে, ইফালে আহিলে ই কি হ'ব, মাইনাছত হ'ব, এইটো চিৰ মান, চি ওৱানৰ মান। তাৰপিছত দুই নং সমীকৰণৰ পৰা এ টু, বি টু আৰু চি টুৰ মান ল'ব লাগিব। এ টুৰ মান হ'ব এক্সৰ লগত দুই পূৰণ হৈছে দুই, বি টুৰ মান হ'ব ৱাইৰ লগত দুই পূৰণ হৈছে দুই, আৰু এক্সট্ৰাকৈ ছিক্স আছে, কিন্তু ইয়াক ইফাললৈ আনিলে ই কি হ'ব, মাইনাছত হ'ব, প্লাছৰ পৰা মাইনাছ। এতিয়া চাৰ্টখনৰ লগত আপোনালোকে ৰিজাই ৰিজাই কৰিব পাৰে, ফাৰ্ষ্ট এ ওৱান বাই এ টু কৰি চাওঁ, ওৱান বাই টু, এ ওৱান বাই এ টু কি পালোঁ, ওৱান বাই টু, তাৰপিছত বি ওৱান বাই বি টু, বি ওৱানৰ মান ওৱান আৰু বি টুৰ মানো টু, তাৰপিছত পালোঁ চি ওৱান বাই চি টু, চি ওৱানৰ মান মাইনাছ থ্ৰী, চি টুৰ মান মাইনাছ ছিক্স, মাইনাছ মাইনাছ প্লাছ, আৰু তিনিৰে তিনিক এবাৰ, ছয়ক দুবাৰ, কি হ'ল ওৱান বাই টু। গোটেইকেইটা কি হৈছে, সমান হৈছেনে নাই, মানে এ ওৱান বাই এ টু ইকুৱেলছ বি ওৱান বাই বি টু ইকুৱেলছ চি ওৱান বাই চি টু হৈছে। গতিকে এনেকুৱা ক্ষেত্ৰত কি হয়, ৰেখা দুডাল সম্পূৰ্ণ মিলি যায়, আৰু যদি মিলি যায় তেতিয়াহ'লে ইহঁতৰ কিমান সংখ্যক সমাধান থাকে, অসীম সংখ্যক সমাধান
থাকিব। অসীম সংখ্যক সমাধান থাকিব। নিশ্চয় বুজি পাইছে। আন দুটা সমীকৰণ লওঁ। চাওক ইয়াতে কেইটামান দুটা সমীকৰণ লৈছোঁ, এটা আছে এক্স প্লাছ ৱাই ইকুৱেলছ টু আৰু এটা এক্স মাইনাছ টু ৱাই ৱাই ইকুৱেলছ থ্ৰী। ইয়াৰ পৰা আমি এ ওৱান, বি ওৱান আৰু চি ওৱান পাব পাৰোঁ, লগতে এ টু, বি টু আৰু চি টু পাব পাৰোঁ। চাই চাওক, আপোনালোকে নিজে ভাবি চাওক, এ ওৱানৰ মান কি হ'ব? এ ওৱানৰ মান হ'ব ওৱান, বি ওৱানৰ মান হ'ব ওৱান আৰু চি ওৱানৰ মান কি হ'ব? টু নেকি? নহয়, মাইনাছ টু। এ টুৰ মান হ'ব ওৱান, বি টুৰ মান হ'ব টু। নহয় দেই, ইয়াতে মাইনাছ চিন আছে নে নাই? চ' ই মাইনাছত, মাইনাছ টু, আৰু চি টুৰ মান মাইনাছ থ্ৰী। এতিয়া আমি চাওঁ এ ওৱান বাই এ টু, এ ওৱান বাই এ টু ইকুৱেলছ কি হয়? ওৱান বাই ওৱান, মানে ওৱান। বি ওৱান বাই বি টু, বি ওৱানৰ মান হৈছে ওৱান আৰু বি টুৰ মান হৈছে মাইনাছ টু। এতিয়া চাওকচোন, এ ওৱান বাই এ টু আৰু বি ওৱান বাই বি টু কৰোঁতে আপোনালোকে চাব দুইটা সমান হৈছে নে নাই। যদি সমান হৈছে তেতিয়াহ'লে চি ওৱান বাই চি টু টু ওলাওক, আৰু যদি সমান হোৱা নাই তেতিয়াহ'লে ইয়াতে আপোনালোকে সমাধান পাই যাব, মানে এ ওৱান বাই টু ইজ নট ইকুৱেল বি ওৱান বাই বি টু। চ' এনেকুৱা ক্ষেত্ৰত কি হয়, ৰেখা দুডালে এটা নিৰ্দিষ্ট বিন্দুত লগ লাগে, নিৰ্দিষ্ট বিন্দুত কটাকটি কৰে। চ' সেইটোৱে, সেই বিন্দুটোৱে হ'ব সিহঁতৰ সমাধান, মানে এটা মাত্ৰ সমাধান পোৱা যায়, এটা মাত্ৰ সমাধান থাকিব ইয়াত। এনেকুৱা ক্ষেত্ৰত মাত্ৰ এটাই সমাধান থাকিব। আৰু ঠিক আছে, আন এটা সমীকৰণ লওঁ। চাওক, এক্স প্লাছ ৱাই ইকুৱেলছ ফাইভ এটা সমীকৰণ, আৰু এটা লৈছোঁ থ্ৰাইছ এক্স প্লাছ থ্ৰাইছ ৱাই ইকুৱেলছ ছিক্স। ইয়াৰ পৰা আমি এ ওৱান, বি ওৱান, চি ওৱান ওলাব পাৰিম, আৰু লগতে এ টু, বি টু আৰু চি টু ওলাব পাৰিম। এ ওৱানৰ মান কি হ'ব? ওৱান, বি ওৱানৰ মান ওৱান আৰু চি ওৱানৰ মান এইটো ইফালে আনিলে মাইনাছত ফাইভ। এ টুৰ মান থ্ৰী, বি টুৰ মান থ্ৰী আৰু চি টুৰ মান ইফালে আনিলে মাইনাছত ছিক্স। এতিয়া চাওক, এ ওৱান বাই এ টু ইকুৱেলছ কি হৈছে? ওৱান বাই থ্ৰী। বি ওৱান বাই বি টু ইকুৱেলছ কি হৈছে? ওৱান বাই থ্ৰী। কিন্তু চি ওৱান বাই চি টু ইকুৱেলছ কি হৈছে? মাইনাছ ফাইভ বাই মাইনাছ ছিক্স। মাইনাছ মাইনাছ প্লাছ থাকিল ফাইভ আপন ছিক্স। এতিয়া চাওকচোন কি লিখিব পাৰোঁ, এ ওৱান বাই এ টু ইকুৱেলছ, এ ওৱান বাই এ টু আৰু বি ওৱান বাই বি টু সমান হৈছে, কিন্তু চি ওৱান বাই চি টু ইহঁতৰ লগত সমান হোৱা নাই। অৰ্থাৎ এনেকুৱা ক্ষেত্ৰত আপোনালোকে যদি এই সমীকৰণ দুটাৰ পৰা যি দুডাল লেখ পায়, সেই লেখ দুডাল পৰ্যবেক্ষণ কৰে ভালমতে ৰেখা দুডাল, সেই ৰেখা দুডাল সদায় কি হ'ব, ইহঁত দুডাল সমান্তৰাল হ'ব, আৰু যদি সমান্তৰাল হয় তেতিয়াহ'লে ইহঁতৰ কোনো ধৰণৰ সমাধানেই নাথাকে। চ' ইহঁতৰ কোনো সমাধান নাথাকিব, ইহঁতৰ কোনো সমাধান নাথাকিব। বুজি পাইছে নিশ্চয়? চ' এই চাৰ্টখন ভালমতে মনত ৰাখিব, আৰু এইখিনি যদি কিবা প্ৰব্লেম আছে আকৌ এবাৰ মোক ক'ব কমেণ্টত, পাৰিলে আৰু এক্সপ্লেইন কৰি দিব চেষ্টা কৰিম ভালকৈ। বাৰু ঠিক আছে, এতিয়া এই যে দুটা সমীকৰণ, মানে সমীকৰণৰ যিবিলাক জোৰ থাকিব, সেই সমীকৰণ দুটা চলকত ৰৈখিক সমীকৰণৰ যিবিলাক জোৰ থাকিব, এই ৰৈখিক সমীকৰণ জোৰ কেনেকৈ সমাধান কৰিব, ইয়াৰ তিনিটা ছিষ্টেম আছে। ইয়াতে তিনিটা ছিষ্টেমৰ বিষয়ে কৈছে। নাম্বাৰ ওৱান, সমাধানৰ উপায়, হে সমাধানৰ উপায়। নাম্বাৰ ওৱান, প্ৰতিস্থাপন পদ্ধতি। প্ৰথমটো কোৱা হয় প্ৰতিস্থাপন পদ্ধতি, দ্বিতীয়তে অপনয়ন পদ্ধতি, মোৰ আখৰ বেয়া দেই, আৰু তৃতীয়তে প্ৰতিস্থাপন অপনয়ন, আৰু তিনি নম্বৰটো হৈছে তিৰ্যক গুণন, তিৰ্যক গুণন পদ্ধতি। এই তিনিটা পদ্ধতি, প্ৰথম হৈছে প্ৰতিস্থাপন, দ্বিতীয় হৈছে অপনয়ন আৰু তৃতীয়তে হৈছে তিৰ্যক গুণন পদ্ধতি। প্ৰথম প্ৰতিস্থাপন, প্ৰতিস্থাপন পদ্ধতিত কেনেকৈ সমাধান কৰে, চাওক প্ৰতিস্থাপন পদ্ধতিত কেনেকৈ সমাধান কৰিব, তাৰ কাৰণে মই এটা নিৰ্দিষ্ট সমাধান থকা এযোৰ সমীকৰণ বাছি লওঁ। এক্স প্লাছ ৱাই ইকুৱেলছ টু, আৰু এটা লৈছোঁ এক্স মাইনাছ ৱাই ইকুৱেলছ থ্ৰী। এই দুটা সমীকৰণ সমাধান কৰিম, আৰু এই সমীকৰণ দুটা প্ৰতিস্থাপন পদ্ধতিৰে সমাধান কৰিম। চাওক, এইটো হৈছে এক নং সমীকৰণ আৰু এইটো হৈছে দুই নং সমীকৰণ। এতিয়া কি কৰিম, ভালমতে ষ্টেপ বাই ষ্টেপ চাই যাব। প্ৰথমটো এক নং আৰু দ্বিতীয়টো দুই নং সমীকৰণ দিলোঁ। এতিয়া এক নং সমীকৰণৰ পৰা এক্স বা ৱাইৰ মান ওলাম, যিকোনো এটা,
কারণ ইয়ার পরো নির্দিষ্টকে এক্স আর ওয়ার মানটা ওলাবই নো, কারণ এক্সর মান আমি ডাইরেক্ট কব পারিম নেকি যে ফাইভ হব, সিক্স হব, সেভেন হব, বা ওয়ার মান টু থ্রি কিনা হব নো, ইটস ইম্পসিবল। সো ইয়ার কারণে কি করি এটা অনুমানিক মান ওলাইলাম, মানে সমীকরণটা হয়েছে এক্স প্লাস ওয়াই ইকুয়ালস টু, একর পরা, হ্যাঁ একর পরা পাইছো এক্স প্লাস ওয়াই ইকুয়ালস টু, আর এক্সর মানটাকে ওলাও, ওয়াই টু ইফালে গেলে প্লাসর পরা ই কি হয়ে যাব মাইনাস, এটো তিন নং দিছো। চাওক এক্সর মান কি পালো, টু মাইনাস ওয়াই। এতিয়া কোনটো সমীকরণৰ পৰা এক্সর মান লৈছো, এক নংৰ পৰা, মনত ৰাখিব এক নংৰ পৰা যদি এই এক্স বা ওয়াইৰ মান ওলায় তেন্তে দুই নংত প্ৰতিস্থাপন কৰিব, যদি দুই নংৰ পৰা এক্স বা ওয়াইৰ মান ওলায় তেতিয়াহ'লে সেইটো এক নংত প্ৰতিস্থাপন কৰিব, এইটো ভুল নকৰিব। এতিয়া কি কৰিম, এই যিটো এক্সৰ মান পালো এই এক্সৰ মানটো দুই নংত প্ৰতিস্থাপন কৰিম, এক্সৰ মান দুইত বহুৱাম। এতিয়া দুই নংটো কি আছিল, এক্স মাইনাস ওয়াই ইকুৱেলছ থ্ৰী। চাওক এক্সৰ মান কি পাইছো, টু মাইনাস ওয়াই। চ' এক্সৰ মান পাইছো টু মাইনাস ওয়াই, মানে এক্স য'ত আছে তাতে কি বহাম, টু মাইনাস ওয়াই বহাম। আৰু লগতেতো মাইনাস ওয়াই আছেই, কনফিউজ নহ'ব, টু মাইনাস ওয়াই টু হৈছে এক্সৰ মান, আৰু লগতে মাইনাস ওয়াই এক্সট্ৰাকেও আছে, আৰু ইকুৱেলছ থ্ৰী। ইয়াৰ পৰা আমি কি পাম, দুইটা মাইনাসত আছে, সো মাইনাসত টু ওয়াই আর ইফালে থ্রি, টু টু সিফালে লৈ গলে। সব এটা কথা মন করব, বহুতে কি করে এই দুইখিনি লৈ যায়, দুইটা লৈ যায়, কিন্তু এটো শুদ্ধ নহয়। এনেকুৱা ক্ষেত্রত বদমাসর উলোটা রুলটো হেৰি করে, মানে মানি চলে, মানে কি হয় এটা এটাকে সিফালে ট্রান্সপোজ করক, পক্ষান্তর করক, সদৃশ পদবিলাক একলগ করব লাগে। টু টু কার লগত সদৃশ, থ্ৰী লগত সদৃশ, প্ৰথমে যোগ বিয়োগত থকাখিনি বিবেচনা কৰিব আৰু লাহেকৈ আঁতৰাই দিব। চ' টু টু সিফাললৈ লৈ যোৱাটো ভাল হ'ব, মাইনাছ টু ৱাই ইকুৱেলছ থ্ৰী, আৰু ইফালে টু টু প্লাছত আছিল, সিফাললৈ গ'লে মাইনাছত টু হ'ব, মাইনাছ টু ৱাই ইকুৱেলছ তিনিৰ পৰা দুই গ'লে কিমান হ'ব, এক। আৰু এই মাইনাছ এতিয়া আমি কি কৰিম, যোগ বিয়োগখিনি আঁতৰোৱাৰ পিছতহে আমি পূৰণ হৈ থকাখিনি আঁতৰাব পাৰিম। এতিয়া মাইনাছ টু টু দুইৰ লগত কি হৈ আছে, পূৰণ হৈ আছে, গতিকে ইয়াক ইফাললৈ নিলে ই কি হ'ব, হৰণ হ'ব আৰু হৰ হিচাপে বহিব, ৱাই ইকুৱেলছ ওৱান বাই মাইনাছ টু বা মাইনাছ ওৱান বাই টু, এইটো হৈছে ৱাইৰ মান। আৰু এই ৱাইৰ মানটো এতিয়া কি কৰিম, সহজ কৰিবৰ কাৰণে তিন নং বুলি এইটো নামাকৰণ কৰি থৈছিলোঁ, তিন নং সমীকৰণ বুলি। তিন নং সমীকৰণত ৱাইৰ মানটো বহুৱাই দিয়াৰ লগে লগে আমি কাৰ মান পাই যাম, এক্সৰ মান পাই যাম। এতিয়া তিন নঙত ৱাইৰ মান বহুৱাই পাওঁ, তিন নংটো আছিল এক্স ইকুৱেলছ টু মাইনাছ ৱাই, চ' টু মাইনাছ ৱাইৰ মান পাইছো, আকৌ মাইনাছত ওৱান বাই টু, চ' টু মাইনাছ মাইনাছ প্লাছ ওৱান বাই টু, লখাগো দুই, দুই দুগুণ কিমান, চাৰি যোগ এক, এতিয়া চাৰি একে কিমান হ'ব, পাঁচ, ফাইভ বাই টু, চ' এইটো হ'ব এক্সৰ মান। চাওক অপনন পদ্ধতিৰে কেনেকৈ সমাধান কৰিম, চাওক এক নং আছে এক্স প্লাছ ওৱাই ইকুৱেলছ টু, দুই নং আছে এক্স মাইনাছ ওৱাই ইকুৱেলছ থ্ৰী, একেটা সমীকৰণ লৈছোঁ, সমাধান বেলেগ ওলাই নেকি চাওঁ, বেলেগটো নোলায়, এক্স আৰু ৱাইৰ মান যি দুটা পাইছোঁ সেই দুটাই। অপনেণ্ট পদ্ধতি আপোনালোকে ভালমতে চাব, ইয়াতে এটা বস্তু নাইকিয়া কৰিব লাগিব, হয় এক্স নহ'লে ওৱাই, ডেট মিনছ এক নং আৰু দুই নং সমীকৰণ যোগ বা বিয়োগ কৰিব লাগিব। আপোনালোকে ভালমতে চাব, যোগ কৰিলে এটা হেৰি আঁতৰি যাব চলক, নে বিয়োগ কৰিলে এটা চলক আঁতৰি যাব। ইয়াতে যদি চায়, যদি আপোনালোকে ভাবে মই এক্সটো আঁতৰাই দিম, বা যদি আপোনালোকে ভাবে ৱাইটো আঁতৰাই দিম, যদি ৱাইটো আঁতৰাব খোজে তেতিয়াহ'লে চাওক এটা ৱাই আছে প্লাছত আৰু ইয়াতো এটা ৱাই আছে মাইনাছত, চ' এইটো আঁতৰোৱাত সহজ হৈ আছে, কিয় কাৰণে, কাৰণ ইয়াতো এটা আছে, ইয়াতো এটা আছে, এটাৰ পৰা এটা গ'লে কি হ'ব, শূন্য হ'ব, কিন্তু ইয়াত যদি দুটা ৱাই থাকিলে হয় তেতিয়াহ'লে কিন্তু এটাৰ পৰা দুটা গ'লে কেতিয়াও শূন্য নহয়। তেতিয়া কি কৰিব লাগিব, এই যিটো আমি একে মানে আঁতৰাব খুজিম সেইটোৰ সৈতে দুইটা একে কৰিবলৈ ইটোৰ লগত কিবা এটা সংখ্যা আৰু সিটো সমীকৰণৰ লগতো কিবা এটা সংখ্যা পূৰণ কৰিব লাগিব। চ' ইয়াত পূৰণ কৰিবলগীয়া একো কথাই নাই, জাষ্ট আমি কৰি দিছোঁ সমাধান, ডাইৰেক্ট সমাধান কৰিব পাৰিছোঁ। ইয়াতে চাওক এইটো ৱাই আছে প্লাছত, এইটো ৱাই আছে মাইনাছত, যদি এটা প্লাছ আৰু এটা মাইনাছ থাকে তেতিয়াহ'লে প্লাছ কৰিব, সমীকৰণ দুটা কি কৰিব, প্লাছ কৰিব, আৰু যদি দুয়োটা প্লাছ নাইবা দুয়োটাই মাইনাছত থাকে তেতিয়াহ'লে কি কৰিব, মাইনাছ কৰিব, মনত ৰ'বনে। উদাহৰণস্বৰূপে এক্স আৰু এক্স দুয়োটা প্লাছত আছে ন, তেতিয়া আমি এই এক্স দুটা যদি নাইকিয়া কৰিব খোজোঁ তেতিয়াহ'লে কিন্তু মাইনাছ কৰিলোঁ হয়, কিন্তু ইয়াতে ৱাই নাইকিয়া কৰিম আৰু এটা ৱাই প্লাছ আৰু এটা ৱাই মাইনাছত আছে, গতিকে আমি কি কৰিম, প্লাছ কৰিম, চ' এই দুটা কেনচেল, ৱাইৰ পৰা ৱাই গ'লে জিৰ' আৰু এক্স প্লাছ এক্স ইকুৱেলছ কি হ'ব,
টুৱাইচ এক্স আৰু এটা যোগ কৰিলে দুয়ে তিনি কিমান হ'ব পাঁচ চ' ইয়াৰ পৰা কি পাম এক্স ইকুৱেলছ ফাইভ বাই টু চ' এক্সৰ মান পালোঁ এতিয়া এক্সৰ যিটো মান পালোঁ সেইটো হয় এক নং নহ'লে দুই নঙত বহুৱাই দিলে আমি ৱাইৰ মানটো পাই যাম এতিয়া এক্সৰ মানটো যদি আমি এক্সৰ মান এক নঙত বহুৱাওঁ এক নঙত বহুৱাওঁ এক নংটো কি আছে এক্স প্লাছ ৱাই ইকুৱেলছ টু আৰু এতিয়া এক্সৰ মান কি পাইছোঁ ফাইভ বাই টু আৰু ৱাই ৱাই আছে ইকুৱেলছ টু ইয়াৰ পৰা চাওক ফাইভ বাই টুটো ইয়াতে কি হৈ আছে প্লাছত আছেনে নাই আৰু যদি ইয়াক আমি সিফাললৈ নিওঁ সদৃশ পদবিলাক একলগ কৰিব লাগে মনত ৰাখিব চ' ফাইভ বাই টুটো টুৰ লগত সদৃশ চ' ইয়াক সিফাললৈ আনিলে ই কি হ'ব মাইনাছ হ'ব মানে ৱাই ইকুৱেলছ কি লিখিব পাৰিম টু মাইনাছ ফাইভ বাই টু আৰু এইটো সমাধান কৰোঁ ল সা গু দুই আহিব ইয়াৰ তলত এটা ওৱান আছে মই লিখি দিছোঁ বাৰু ওৱান আৰু দুইৰ মাজত ল সা গু ল'লে দুই একেৰে দুই ঘৰণ কৰিলে দুবাৰ দুই দুগুণ চাৰি দুইৰে দুই ঘৰণ কৰিলে এবাৰ এক পাঁচ গুণ পাঁচ এতিয়া চাৰিৰ পৰা পাঁচ গ'লে কি হ'ব মাইনাছত এক আৰু তলত দুই মানে মাইনাছ ওৱান বাই টু আগৰটোৰ সৈতে মিলি গৈছে এইটো কোৱা হয় অপনান পদ্ধতিৰে এনেকৈ অপনান পদ্ধতিৰে সমাধান কৰিব পাৰি তিৰ্যক গুণন পদ্ধতিৰ বিষয়ে পিছত আলোচনা কৰিম যথেষ্ট দীঘলীয়া হৈ গৈছে ভিডিঅ'টো চ' আজিলৈ সমাপ্ত কৰোঁ আপোনালোকে ঘৰটো ষ্টাডি কৰক ভালদৰে আৰু অংকত মাৰ্কছ পাবলৈ একেবাৰেই সহজ মই আগৰ পৰাই কৈ আহিছোঁ অংকত মাৰ্কছ ফুল মাৰ্কছ হাণ্ড্ৰেড টু হাণ্ড্ৰেড পাব পাৰিব ভালমতে ধ্যান দিয়ক ভালমতে পঢ়ক চ' ঠিক আছে যদি ভিডিঅ'টো ভাল লাগিল প্লিজ লাইক কৰিব আৰু লগতে বন্ধু বান্ধৱীলৈ আপোনালোকে শ্বেয়াৰ কৰি দিব যাতে এই সময়ছোৱাত যিখিনি দেশত যি পৰিস্থিতি হৈ আছে স্কুল কলেজ কেতিয়া খুলিলে তাৰ কোনো পাত্তাই নাই চ' কোনো হেৰি হৈ আছে দুধুমুধু অৱস্থাত পৰি আছে গোটেই অসমখন চ' এনেকুৱা অৱস্থাত আশা কৰোঁ মোৰ ভিডিঅ'টো অলপ হ'লেও আপোনালোকক কিবা সহায় কৰিছে আৰু যদি ভাবে আপোনালোকক কিবা সহায় কৰিছে এই ভিডিঅ'ই তেতিয়াহ'লে প্লিজ লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু নতুন যদি ছাবস্ক্রাইব কৰি দিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব ঠিক আছে নেক্সট ভিডিঅ'ত আকৌ লগ পাম বাই